নলবাৰীত প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন হাতীৰ দাঁত দুটা, এটা খোৱা দাঁত আনটো দেখুৱা দাঁত। মানে হাতীৰ যেনেকৈ দেখুৱা দাঁত আৰু খোৱা দাঁত দুটা, যিটো দেখায় সেইটোৰে নাখায়। বৰ্তমান বিজেপি নেতৃত্বাধীন যিখন চৰকাৰ আছে সেইখনো তেনেকুৱা, দেখুৱা দাঁতটো বেলেগ খোৱা দাঁতটো বেলেগ। নলবাৰীত প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে এনেধৰণৰ টুলুঙা মন্তব্যৰে শাসকীয় চৰকাৰক কঠোৰ সমালোচনা কৰে। বৰ্তমান বিজেপি নেতৃত্বাধীন যিখন চৰকাৰ আছে সেইখনো তেনেকুৱা, দেখুৱা দাঁতটো বেলেগ খোৱা দাঁতটো বেলেগ। তেওঁলোকে দেখুৱাকৈ এ জি পি বি পি এফ সমৰ্থিত বিজেপি চৰকাৰ, কিন্তু যিটো তেওঁলোকে ভিতৰুৱাকৈ যিটো খোৱা দাঁত সেইটো হ'ল বদৰুদ্দিন আজমলৰ ইউ ডি এফ। গতিকে আচলতে ইউ ডি এফ সমৰ্থিতহে এখন বিজেপি চৰকাৰ। চৰকাৰেও হাতীৰ নিচিনা ৰাইজক দেখুৱাই দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতে আৰু গোপনে দুৰ্নীতিৰ পাহাৰ গঢ়িছে। আনহাতে চৰকাৰৰ মিত্ৰতা সন্দৰ্ভত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে কয়, নামতহে অগপ আৰু বি পি এফক লৈ মিত্ৰতা কৰিছে চৰকাৰে, কিন্তু সময়ে সময়ে বদৰুদ্দিন আজমলৰ সৈতে গোপন শ্ৰুতিলিপি পাঠ কৰে আৰু সেই সময়ত আজমলে ৰাইজৰ মাজত বিতৰ্কিত মন্তব্য কৰে। সময়ত চাব বিজেপিয়ে আমাৰবিলাকক যিমান আক্ৰমণ কৰে, বদৰুদ্দিন আজমল ডাঙৰীয়াক সিমান আক্ৰমণ নকৰে। তেওঁলোকৰ ভিতৰুৱা বুজাবুজি আছে আৰু সেইকাৰণে আপোনালোকে চাব সময়ে সময়ে বদৰুদ্দিন আজমল ডাঙৰীয়াই বম্বেৰ পৰা আহে, ডুবাইৰ পৰা আহে, আহি পেলাই তেওঁলোকৰ শ্ৰুতলিপিৰ মতে বিভিন্ন ধৰণৰ কথা বতৰা কয়, ইয়াৰ পৰিৱেশটো বেয়া কৰে, বেয়া কৰি আকৌ নিজৰ বেপাৰ বাণিজ্যলৈ যায়গৈ। গতিকে সেই কথা বতৰাবিলাক এতিয়া অসমৰ মানুহে বুজি পাইছে। আজি আপোনাৰ এ জি পিয়ে ভিতৰত থাকি এটা কথা কয়, আকৌ মানুহৰ লগত আহি এতিয়া যেতিয়া দেখিছে যে ইউ ডি এফ মানুহৰ মাজত নাই, এতিয়া বিজেপিৰ সেই লোকসকল, গোটেইবিলাক লোক নহয়, সেই যে আমাৰ লগত আছিলে যে যিসকল, সেই লোকসকলে এ জি পিক কৈছে যে তোমালোকে সেইটো ৰোল লোৱা। সেইকাৰণে এ জি পিয়ে কেতিয়াবা এটা কথা কয়, কেতিয়াবা এটা কথা কয়। যদি সঁচাকৈ বিজেপিৰ কিছু কথাত আপোনালোকে বেয়া পাইছে, তেতিয়া মন্ত্ৰীসভাখনত কিয় থাকে আপোনালোকে? আজি বিধানসভাত আপোনালোকে চাওক, এ জি পি বিজেপি সকলো এক হৈ পেলাই একেবাৰে আপোনাৰ চৰকাৰ কৰিছে। আকৌ বাহিৰত মানুহক এখন ছবি দেখাব খোজে যে বিজেপিৰ কিবা কিবি কাণ্ডত বেয়া পাইছে। নলবাৰীলৈ আহিলে এ জি পি এটা আৰু বাহিৰ গুৱাহাটীত গ'লে এ জি পি এটা। গতিকে মানুহে এইটো গম পাইছে যে এ জি পি বিজেপি এইলোকসকলক গম পাইছে। আচলতে তেওঁলোকে কি কৰিব লাগিছিলে? আচলতে ক'ব লাগিছিল যে কংগ্ৰেছৰ বাদ দি মানুহে যেতিয়া আপোনালোকক গ্ৰহণ কৰিছিল, সেই সময়ত সেইসকলে যিবিলাক কথা কৈছিল সেই কথাবিলাক কাৰ্যত পৰিণত কৰিব লাগে, নিদিয়া হৈ গ'ল। আমাৰ দক্ষ মন্ত্ৰী ডাঙৰীয়াই এতিয়া আমাৰ কম্পিউটাৰটো ফাৰ্ষ্ট ডিভিজন পোৱা ল'ৰা ছোৱালীক নিদিয়ে। প্ৰায় 50,000 ল'ৰা ছোৱালীয়ে মুখখন চাই আছিল চৰকাৰলৈ যে আমাক কম্পিউটাৰ দিব। সেইবিলাক ফুলকমলীয়া ল'ৰা নিজৰ পুথিভঁৰালে ফাৰ্ষ্ট ডিভিজন পাছ কৰিছে। লক্ষণীয়ভাৱে ইয়াৰ মাজতে শিক্ষা আৰু স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো চলে বলে কৌশলে আক্ৰমণ কৰে, কয় কেঞ্চাৰ পাপৰ ফলত হোৱা আৰু শিক্ষকক ৰাজহুৱা অপমান কৰা বিষয়ক কেতিয়াও অসমৰ ৰাইজে গ্ৰহণ নকৰে। কোনে কি ধৰণৰ কথা বতৰা কয়, আজি কাক জেট কেটেগৰি লগা হৈছে, আমাক নালাগে। যদি আপোনালোকে ভাবিছে যে আমাৰ ছিকিউৰিটি নালাগে, তেতিয়াহ'লে নালাগে। আপোনালোকে জানিব কাক ছিকিউৰিটি লাগে কাক নালাগে। এই যিজনে আপোনাৰ পাপ কেঞ্চাৰ কৈছে সেইসকলৰ কথা কৈছোঁ মই, চুক্তিপূৰ্ণ আমাৰ কথা বতৰা, তেওঁ আপোনাক খণ্ডন কৰক। আজি এজন কেঞ্চাৰ বেমাৰী বিজেপি হ'ব পাৰে, সেই ঘৰখনে বুজে যে সেই কেঞ্চাৰ বেমাৰীজনক লৈ ঘৰখন কিমান আপোনাৰ চিন্তিত হৈ থাকে। এতিয়া যদি টিভিটো খুলি ইমান কষ্ট কৰি এজন মানুহ কেঞ্চাৰ হৈছে, তেওঁক সকলোৱে শুশ্ৰূষা কৰি আছে, টিভিটো খুলি শুনিছে যে তেওঁ পাপ কৰাৰ কাৰণে হৈছে, এই কথাবিলাকত অন্তৰত দুখ পায়। এনেধৰণৰ কথাৰ পৰা আঁতৰি থাকিব লাগে। এই কথা বতৰাবিলাকে গোটেই সমাজখন বিশৃংখলতাৰ সৃষ্টি কৰে। ইপিনে কংগ্ৰেছক সূতা কম্বলৰ ৰাজনীতি কৰিছিল বুলি মিছা আভুৱা ভৰা বিজেপি চৰকাৰে এতিয়া সূতা কম্বলৰ লিষ্ট বনোৱা বিষয়টো হাস্যকৰ বুলি ইটিকিং কৰাৰ লগতে মন্ত্ৰী শৰ্মাকো তাৎচল্য কৰা দেখা যায়। সেয়েহে আগন্তুক লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ দখলত আহিব ক্ষমতা আৰু ৰাহুল গান্ধী হ'ব দেশৰ প্ৰধানমন্ত্ৰী। আপোনালোকে ইয়াত সুধিব নালাগে, ভাৰতবৰ্ষত আপোনালোকে চাওক, ৰাজস্থানত বিজেপিৰ ৰাজ্য চৰকাৰ, কেন্দ্ৰত বিজেপি চৰকাৰ, কি তিনিটা ছিটতেই আজি কংগ্ৰেছ জিকিছে। গতিকে গোটেইখনত আপোনালোকে দেখিছে যে কংগ্ৰেছৰ পক্ষে বতাহ বলিছে। আগন্তুক লোকসভা নিৰ্বাচনত আপোনালোকে চাব যে কংগ্ৰেছে চৰকাৰ কৰিব, ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'ব। এনেধৰণৰ ভৱিষ্যৎবাণী কৰে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে। নলবাৰীত চলি থকা 41 সংখ্যক সদৌ অসম ভিত্তিক এথলেটিক্স প্ৰতিযোগিতাত প্ৰাক্তন মন্ত্ৰী তথা অসমৰ ৰাজ্যিক এথলেটিক্স সন্থাৰ সভাপতি ৰকিবুল হুছেইনে উপস্থিত হৈ এনেধৰণৰ মন্তব্য আগবঢ়ায়। সৰিয়াতলীৰ নলবাৰীত চলি থকা 41 সংখ্যক সদৌ অসম ভিত্তিক এথলেটিক্স প্ৰতিযোগিতাত প্ৰাক্তন মন্ত্ৰী তথা অসম ৰাজ্যিক এথলেটিক্স সন্থাৰ সভাপতি ৰকিবুল হুছেইন উপস্থিত হয়। দৰ্শকৰ সৈতে একেশাৰীতে খেল উপভোগ কৰে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে। ইফালে 9 ফেব্ৰুৱাৰীৰ পৰা 13 ফেব্ৰুৱাৰীলৈ চলিবলগীয়া এই প্ৰতিযোগিতাত ৰাজ্যৰ 1,030 গৰাকীয়ে বিভিন্ন ইভেণ্টত অংশ লৈছিল আৰু ইয়াৰ ভিতৰত সোমবাৰে
অনুষ্ঠিত কেইটামান ইভেন্টৰ খেল উপভোগ কৰাৰ লগতে কেইবাগৰাকীও বিজয়ী প্ৰতিযোগীক প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে বঁটা প্ৰদান কৰে। নলবাৰীৰ পৰা কৈলাশ ডেকা, নিউজ 7 অসম।